সেয়া কনটেস্ট এটা পতা হৈছিল, এটো অন কৰা নহল। আমাৰ নমস্কাৰ, মেজাংকৰি পৰিয়ালৰ ফালৰ পৰা আমাৰ স্বাগতম জনাইছোঁ আজি ইভিনিং লাইভটো আৰম্ভ কৰিছোঁ। আৰু আমাৰ মেজাংকৰি পৰিয়ালৰ ফালৰ পৰা এটা শ্বেয়াৰ কনটেষ্ট পতা হৈছে, আৰু এই শ্বেয়াৰ কনটেষ্টটোত আপোনালোকে সকলোৱে যোগদান কৰিব। আৰু শ্বেয়াৰ কনটেষ্টটোত আপোনালোকে যিখিনি আমাৰ লাইভবোৰ দিওঁ সেইবোৰ আপোনালোকে শ্বেয়াৰ কৰিব, আৰু শ্বেয়াৰ কৰা স্ক্ৰীনশ্বটখিনি দিব লাগিব। স্ক্ৰীনশ্বটখিনি আপোনালোকে মোবাইলত যিটো গ্ৰীণত এটা বেলেগ মোবাইল নাম্বাৰ আছে তাত দিব লাগিব। আৰু যদি কাপোৰ ল'ব বিচাৰে তেতিয়া আপোনালোকে 9394579300 নাম্বাৰত কণ্টেক্ট কৰিব। এটা শ্বেয়াৰৰ কাৰণে দিয়া হৈছে আৰু এটা কাপোৰৰ কাৰণে দিয়া হৈছে। আপোনালোকে কাইণ্ডলি অলপ বেয়া নাপালে শ্বেয়াৰ কৰিব। আৰু শ্বেয়াৰৰ ৰিজাল্টটো ৰিচেণ্ট পাবই, বেছিদিন নাইয়ে, বিহু দিনাই আমি শ্বেয়াৰৰ ৰিজাল্টটো জনাই দিম। দুগৰাকী লেডিয়ে দুযোৰ ধুনীয়া কাপোৰ পাব আৰু গমেই পাব আপোনালোকে আমি এনেও পেজত দিয়ে দিম যিকেইগৰাকী লেডিয়ে পাব। আৰু সেই গতিকে আপোনালোকে অকণমান শ্বেয়াৰ কৰি দিব। এতিয়া আজি লাইভটো আৰম্ভ কৰোঁ। বেলেগ বেলেগৰ সদায় বেলেগ বেলেগ থাকে। এতিয়া টচে দেখুৱাওঁ, আজি টচৰ ধুনীয়া ছেট বিহু বুলি, এযোৰ ৰঙা চাবচোন ধুনীয়া হয়, ৰঙাত আছে আচলটো সেই ধৰণৰ, গাত এনেকৈ সৰু সৰুকৈ বুটা থাকে, এযোৰ ধুনীয়া কাপোৰ হয় ৰঙা, কিন্তু কাপোৰযোৰ আচলটো এইটো চাদৰ আৰু এখন মেখেলা, এইটো ছাইড পাৰি আৰু ব্লাউজটোত এনেকৈ বুটা থাকিব সৰু সৰুকৈ, এনেকৈ থাকিব চাবচোন বুটা থাকিব এই ধৰণৰ। এইযোৰ আপোনাৰ পিয়ৰ টচ হয় ৰঙা, কিন্তু কৰাখিনি কমপ্লিট ৰঙা হয়। এই কাপোৰযোৰ আপোনালোকে 8000 ল'ব পাৰি। চাদৰখন এযোৰ আপোনাৰ একে টাইপৰ কাপোৰে হয়, এযোৰো ধুনীয়া কাপোৰ হয় এযোৰ টচত এনেকৈ থাকিব চকলেট কালাৰ বুটা, আচলটো মানে আচল নহয় পাৰি নাথাকে, এনেকুৱা পাৰি নথকা টাইপৰ ৰিহা নিচিনা কাপোৰ এযোৰ ছেট হয়, বুটা থাকিব, আচলটো এই ধৰণৰ হ'ব। চাদৰ এইখন চাদৰখন এইখন চাবচোন, এইখন বা ধৰণৰ, আৰু ইয়াৰ এইখন মেখেলা, চববোৰ একেই থাকিব, খালি আপোনাৰ পাৰিটো নাথাকে ইয়াৰ, এইটো এখন মেখেলা আৰু ইয়াৰ এইটো ব্লাউজৰ কাপোৰ, ব্লাউজত আপোনাৰ বুটা থাকিব, কালাৰটো চকলেট হয়, এইটো চাব এই ধৰণৰ হ'ব। এই কাপোৰযোৰ 7000 হ'ব, নাম্বাৰটো 9394579300 আৰু দোকানখন আমাৰ বোকাখাটত। আৰু শ্বেয়াৰ কনটেষ্ট আছে, আপোনালোকে অকণমান শ্বেয়াৰ কৰিব, কৰকচোন বাৰু আপোনালোকে দিয়ক, লাইক কৰিব আপোনালোকে, শ্বেয়াৰ কৰক, লাইক কৰক। এযোৰ টচ হয় পিয়ৰ টচ, এই ধৰণৰ চাব, আচলটো এনেকুৱা হ'ব চাদৰ আৰু এখন মেখেলা, আৰু এইটো পাৰি হ'ব আৰু ইয়াৰ ব্লাউজটো এইটো থাকিব, প্ৰত্যেক কাপোৰখিনি ব্লাউজত আপোনাৰ সুন্দৰকৈ বুটা থাকিব। থেংক ইউ, গুড ইভিনিং নমিতা দেৱী, গুড ইভিনিং সকলোৱে, লাইভটো অকণমান শ্বেয়াৰ কৰিব। 7000 হ'ব, টচেই হয়। আৰু এনেকুৱা ধৰণৰ কাপোৰ আপোনালোকে চাওঁ বুলি কৈ আছিলে, এই ধৰণৰ কাপোৰটো ল'ব পাৰে আপোনালোকে, এইটো চাবচোন, এখন চাদৰখন এনেকুৱা কেছৰ, এনেকুৱা কেচ পচা এটা চিম্পুল আপোনাৰ ৰিহা টাইপৰ ছেট এখন চাদৰ, এখন মেখেলা, 5000 হ'ব কিন্তু এই কাপোৰযোৰ, একো নাই ব্লাউজ নাই কিন্তু ইয়াত, 5000 হ'ব, ৰঙা হয় কেচ পচা কাপোৰ সেইযোৰ।
এজোৰ আপোনাৰ অলপ বেলেগ কালাৰ পাৰ্পলত আছে, সদায় একেখিনিকে কালাৰ লোৱাতকৈ কেতিয়াবা বেলেগ, কিন্তু ডিজাইনটো আপোনাৰ এনেকুৱা গেৰ টাইপৰ অকণমান মাজত এনেকৈ থাকিব, বহুত ডাঙৰ নহয় গেৰ, চাদৰ পাৰ্পল আৰু য়েল্ল'ত আছে এই ধৰণৰ চাদৰ। এখন মেখেলা, সেইটো ব্লাউজ আছে চাব, এইটো পাৰিটো এইটো চাব, এযোৰো টচে হয়, 7500 হ'ব এযোৰ, টচে হয় এযোৰ গ্ৰেডত আছে। কিবা পচন্দ হ'লে আপোনালোকে কণ্টেক্ট কৰিলেই হ'ল, বা দোকানলৈ আহিলেও হ'ব, দোকানতো নিজে চাই ল'ব পাৰে। এযোৰ গ্ৰীণ আৰু ৰেডত আছে, মাজৰ বুটাখিনি সৰু সৰু, এখন মেখেলা বুটা থাকিব, এনেকে সুন্দৰকে বুটা থাকিব, কেইটা ছাইড পাৰি, এইটো ব্লাউজ, ব্লাউজত বুটা থাকিব, 7500 হ'ব। এযোৰ ল'ব পাৰে কটন কেঁচা পাত হয়, এই ধৰণৰ চাব, চাদৰ এইকেইটা ছাইড পাৰি, এখন মেখেলা, 3800 হ'ব কটন কেঁচা পাত হয়। এযোৰো কটন কেঁচা পাত হয় চাব, এনেকুৱা ধৰণৰ হ'ব চাদৰ, গাত এনেকে বুটা থাকিব, ৰেডি কৰি পিন্ধিলে ধুনীয়া লাগিব চাদৰ। এখন মেখেলা, এইটো ছাইড পাৰি, ব্লাউজটো চিম্পলত আছে, পাৰি কেইটা চাব সৰু হয়, কটন কেঁচা পাত হয়, এযোৰো কটন কেঁচা পাত হয়, আচলটো এইটো গাত এনেকে কৰা আছে। এখন চাদৰ, এখন মেখেলা, এযোৰো কটন কেঁচা পাত হয়, এযোৰো কটন কেঁচা পাত হয়, আচলটো এই ধৰণৰ গাত এনেকে বুটা কৰা আছে, এই ধৰণৰ চাব চাদৰ, এখন মেখেলা, কটন কেঁচা পাত হয়, এযোৰ ধুনীয়া এযোৰ কটন কেঁচা পাত হয়, এযোৰ গাত বুটাখিনি চাবচোন বৰ ধুনীয়া সৰু সৰু বুটা আছে, চাদৰ আৰু এখন মেখেলা, মেখেলাখন বহুত ওপৰলৈকে কৰা আছে, ওপৰত কিন্তু বুটা নাই, ইয়াৰ ডিজাইন এইটোৱেই হ'ব, এনেকে এইকেইটা ছাইড পাৰি, ব্লাউজটো চিম্পলত হ'ব, মেখেলাখন এইখন, মেখেলাখনত কিন্তু বুটা নাথাকে, কটন কেঁচা পাত হয়। নাম্বাৰটো 9394579300, আৰু দোকানখন আমাৰ বোকাঘাটত আছে, ল'লে আপোনালোকে ইয়ালৈ আহিলেও হ'ব, এযোৰ নুনিত আছে, এনেকুৱা ধৰণৰ চাব, এটা তামৰ কালাৰ গুণা আৰু গাত এনেকে তামৰ নিচিনা কালাৰ গুণাটো গোটেই গাতে কৰা আছে, নুনি হয়, পিয়ৰ নুনিত চাদৰ, এখন মেখেলা, ইয়াত আচলতে পাৰি নাই, পাৰিটো লগত বৈয়ে দিয়া আছে, পিয়ৰ নুনি হয়, এটা ডিজাইনৰ এইটো আছে, এইটো অলপ বেলেগ কালাৰত আছে, এইটো পাচাব, আচলটো এনেকে কৰা আছে, ব্লু আৰু তামৰ কালাৰ গুণা এনেকে পাৰিটো কৰা আছে, এখন চাদৰ এইটো আচল, পিয়ৰ নুনি হয় চাব, এই ধৰণৰ
নাম্বারটো 9394579300 আৰু দোকানখন বুকাখাটত এযোৰ আপোনাৰ গৰমত পিন্ধিবলৈ ভাল গাড়ী দিয়া কাপোৰ গ্ৰীণত এই ধৰণৰ গাত সৰু সৰু গোটা আছে এখন চাদৰ আৰু এখন মেখেলা এইটো চাইড পাৰি ব্লাউজটো চেম্পলত আছে যোৰ গাড়ী দিয়া হয় এযোৰ গাড়ী দিয়াৰ আপোনাৰ ৰঙা হয় ৰেডত আছে এযোৰ এই ধৰণৰ কেচটো এনেকুৱা হ'ব প্ৰত্যেকযোৰ কাপোৰ আপোনাৰ ধুনীয়াই হয় ৱাচেবল প্ৰডাক্ট এখন মেখেলা এযোৰ ল'ব পাৰে আপুনি পিংকত চাদৰ পিংকত চাদৰ আৰু এখন মেখেলা গাড়ী দিয়া হয় গাড়ী দিয়া আপোনাৰ নুনি গাড়ী দিয়া আছে এটা চাইডে নুনি আছে আৰু এটা চাইডে কটন আছে আপুনি ক'লে ভাল ৰং ফিলে এযোৰ আপোনাৰ নুনি কটনত আছে এই ধৰণৰ চাব এই ঠিক আছে য়েল্ল' কৰা আছে কিন্তু কাপোৰযোৰ ব্লেকত হয় এনেকুৱা হ'ব চাদৰ আচলটো এইটো নুনি কটন এযোৰো নুনি কটন এখন চাদৰ গাত এনেকে ঠিক আছে কৰা চাদৰ আৰু এখন মেখেলা নুনি কটন হয় এযোৰ য়েল্ল'ত আছে নুনি কটন হয় চাদৰ আৰু মেখেলা নুনি কটন এযোৰ এযোৰ হোৱাইটত আছে ৰেড আৰু তামৰ কালাৰ গুণাৰ এযোৰো নুনি কটন সেই ধৰণৰ চাব চাদৰ আৰু এখন মেখেলা নুনি কটন আৰু এটা কালাৰ দেখুৱাই দিওঁ কালাৰটো সুন্দৰ কালাৰ নুনি কটন চাদৰ আৰু এখন মেখেলা গোটেইকেইযোৰ কাপোৰ ধুনীয়া যেতিয়া পিন্ধিব ভাল লাগিব এযোৰ নুনি কটন ইয়াৰ মাজত যিয়ে পচন্দ হওক আপোনালোকে কণ্টেক্ট কৰিব নাম্বাৰটো 9394579300 আৰু দোকানখন বোকাখাটত এতিয়া আজি লাইভ এৰো কিবা থাকিলে হোৱাটছআপ কৰিব নমস্কাৰ।